আপনার ব্যাংক অ্যাকাউন্টত ন্যূনতম ব্যালেন্স নাই নাকি? যদি আপনার অ্যাকাউন্টত ন্যূনতম ব্যালেন্স নাই, তেন্তে সাবধান, আপনার অজানিতে ব্যাংকে কাঠিলে গৈ আছে আপনার পৰা বহু ধন। এই তথ্য জানি আপনিও আচৰিত হব। 4 বছৰত ব্যাংকে গ্রাহকৰ পৰা সংগ্ৰহ কৰিলে কোটি কোটি টকা। লোকসভাত পোহৰলৈ অহা এই বিশেষ তথ্য শুনি আপোনাৰ চকু কপালত উঠিব। আচৰিত হব এই কথা জানি যে 4 বছৰত ব্যাংকে গ্রাহকৰ পৰা সংগ্ৰহ কৰিলে 8,500 কোটি টকাৰ জৰিমনা। বিভিন্ন কাৰণত ন্যূনতম একাউণ্ট বেলেঞ্চ জমা ৰাখিব পৰা নাছিল এইসকল গ্ৰাহকে। পাঞ্জাব নেশ্যনেল বেংক, বেংক অফ বৰোডা, ইণ্ডিয়ান বেংক, কানাড়া বেংক, বেংক অফ ইণ্ডিয়াই সংগ্ৰহ কৰিছে বৃহৎ জৰিমনা। বিত্তীয় বৰ্ষৰ 2020ৰ পৰা 2024ৰ ভিতৰত সংগ্ৰহ কৰা হৈছে এই বৃহৎ পৰিমাণৰ জৰিমনা। একমাত্ৰ এছ বি আইৰ ন্যূনতম বেলেঞ্চৰ ক্ষেত্ৰত জৰিমনা নাই। এছ বি আইক বাদ দি 11টাকৈ ৰাজহুৱা খণ্ডৰ বেংকে সংগ্ৰহ কৰিছে এই বৃহৎ জৰিমনা। আপোনাৰো যদি এই বেংকসমূহত একাউণ্ট আছে, তেন্তে মজুত ৰাখক ন্যূনতম বেলেঞ্চ, অন্যথা আপোনাৰো বেংক একাউণ্টৰ পৰা কৰ্তন হ'ব ধন। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।